আছো ইকোনমিক লার্নিং চ্যানেললৈ। আজি আমাৰ টপিকটো হৈছে টাইম এণ্ড ডিষ্টেন্স। এইটো বিভিন্ন ধৰণৰ কম্পিটিটিভ এক্সামত অহা দেখা যায়। তো ইয়াত কি আছে, ফার্স্ট অফ অল কনসেপ্টটো লৈ লওঁ, তাৰপিছত আমি কি কৰিম, ইয়াৰ এক্সাৰচাইজখিনি কৰিম। তো এই চেপ্টাৰটোত ক'বলৈ গ'লে কনসেপ্ট বোলা বস্তু ক'বলৈ গ'লে এটাই আছে, যোনটো আপোনালোকৰ ক্লাছ 9-10 আপুনি শিকিছিল যে স্পীডটো কি হয়, ডিষ্টেন্স, স্পীড ইকুৱেল টু ডিষ্টেন্স বাই টাইম। স্পীডটো কেনেকৈ কাউণ্ট কৰোঁ আমি, যোনটো স্পীড আছে, স্পীড সেইটো আছে দি দিয়ক, কি হয় ডিষ্টেন্স, সৰি, বাই টাইম। ঠিক আছে, তাৰমানে স্পীডটো আমি কেনেকৈ কাউণ্ট কৰোঁ, স্পীডটো আমি কাউণ্ট কৰোঁ ডিষ্টেন্স অফ টাইমেদি যদি ডিভাইড কৰোঁ, তেনেহ'লে আমি কি পাই যাওঁ, স্পীড পাই যাওঁ। ঠিক আছে, এইটোৱে কনচেপ্ট আছে, আৰু এই কনচেপ্টটোৰ ওপৰতেই আমি গোটেইখিনি কি আছে এক্সাৰচাইজখিনি আমি ছল্ভ কৰিম। ঠিক আছে, তো ফাৰ্ষ্ট কুৱেশ্যনটো চাওক, ফাৰ্ষ্ট কুৱেশ্যনটো দিছে আপোনালোকৰ কি আছে, এ বাছ কভাৰ্ছ কি আছে 572 কিলোমিটাৰ ইন কি আছে 13 আৱাৰ। ঠিক আছে, তাৰপিছত হোৱাট ইজ দ্য স্পীড অফ দ্য বাছ, হোৱাট ইজ দ্য স্পীড অফ দ্য বাছ, এই চেপ্টাৰটোত ফৰ্মুলা বুলি ক'বলৈ গ'লে বহুতখিনি আছে, কিছুমান টাইমৰ ওপৰত আছে। তো ইমানখিনি আমি ফৰ্মুলা মুখস্থ কৰাতকৈ এটা কনচেপ্ট লওক, ইয়াতে আমি লেংগুৱেজ বেছত গোটেইখিনি ছল্ভ কৰিব পাৰোঁ। ঠিক আছে, তো চাওক, ফাৰ্ষ্ট কৈছে এইটো ইমান টান নহয়, একদম ইজি কুৱেশ্যনেই আছে, যে স্পীডৰ ওপৰতে দিছে। কি কৈছে, এ বাছ কভাৰ 572 কিলোমিটাৰ্ছ, কি কৈছে, এটা বাছ কভাৰ কৰিছে কিমান, 572 কিলোমিটাৰ ইন 13 আৱাৰ, তেনেহ'লে তাৰ স্পীডটো কিমান হ'ব। ঠিক আছে, তে এইমাত্ৰ আমি শিকিছোঁ যে স্পীডটো আমি কেনেকৈ কাউণ্ট কৰোঁ, ডিষ্টেন্স বাই টাইম। চাওক, ইয়াৰ পাছত কিছুমান যিবিলাক কিছুমান কুৱেশ্যন পাব, চাওক ইয়াত ডাইৰেক্টলি কৈ নিদিব যে স্পীডটো কি হয়, তাৰমানে কভাৰ দিছ, তো তেনেহ'লে আমি ক'ৰ পৰা চাম, ইউনিটটোৰ পৰাই চাম, তো ছল্ভ কৰিম, তে আপুনি গম পাব স্পীড ইকুৱেলটো কি আছে, ডিষ্টেন্স বাই টাইম। তো ডিষ্টেন্স আপোনাৰ কিমান আছে, 572, এইটো কি হয় কিলোমিটাৰ, তাৰপিছত এইটো কি হ'ল 13 আৱাৰ। ঠিক আছে, তো ডিভাইড কৰক কিমানবাৰ যায়, 572/13, চাৰিবাৰ গ'লে 12, 5 4 বাৰ যাব নেকি, 12 2 1 4 5 5 বাৰটো নাযাব, তো 4 বাৰ কৰিলে কিমান হ'ল 52, ইয়াত থাকিল কিমান 32, 5 বাৰ যায় জানো, 5 বাৰ নাযায়, তো পইণ্টতে ওলাব স্পীডটো। ঠিক আছে, অঁ নাই, ইয়াত থাকিল 52, পইণ্টত ওলাই 5 বাৰ নাই 4 বাৰ কিমান হ'ল 52, মই এইটো ভুল কৰি দিছিলোঁ। ঠিক আছে, তো এনচাৰ উইল বি কিমান হ'ব, 44, কি হ'ব 44, কি আছে ইউনিটটো কি হ'ব কিলোমিটাৰ পাৰ আৱাৰ, এইটো মনত ৰাখিব, যেতিয়া এইটো ইউনিট দিয়ে কি আছে, এইটো কিহৰ ইউনিট হয়, এইটো স্পীডৰ ইউনিট হয়। ঠিক আছে, স্পীডটো আমি কেনেকৈ কৰোঁ, এজন মানুহে 1 ঘণ্টাত ইমান কিলোমিটাৰ গৈছে, মানে তাৰ স্পীড কিমান হ'ব, 1 ঘণ্টাত যদি 60 কিলোমিটাৰ স্পীড, 60 কিলোমিটাৰ পাৰ আৱাৰ। ঠিক আছে, এইটো ঠিক আছে, তো নেক্সট কুৱেশ্যনটো লওঁ আমি, ক'ত কল কুৱেশ্যন, অ'কে, নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ এইটো, চাওক কি কৈছে, শ্বেতা ৱাক 150 মিটাৰ এভৰি ডে'। ঠিক আছে, তাই কিমান যায় এভৰি ডে', কিমান যায় 150 মিটাৰ যায়, অ'কে, হাউ মেনি কিলোমিটাৰ, চাওক এইটো কি দিছে, হাউ মেনি কিলোমিটাৰ উইল চি ৱাক ইন 3 উইক, কিন্তু গৈছে কিহত, মিটাৰত দিছে, কিন্তু দিছে ওলাব, ভেলু ওলাব দিছে আপোনালোকক কিলোমিটাৰক। ঠিক আছে, তো ফাৰ্ষ্ট অফ অল আমি কি কৰিম, প্ৰথমতে কি কৈছে, এদিনত ওলাওঁ। ঠিক আছে, প্ৰথম আমি কৰিম কেনেকৈ ছল্ভ, এইটো ফাৰ্ষ্ট এদিনৰ ভেলুটো দিয়া আছে, প্ৰথম 1 সপ্তাহ ওলাওঁ, তাৰপিছত 3 সপ্তাহ ওলাওঁ, 3 সপ্তাহ ওলোৱাৰ পাছত যোনটো পাম সেইটো মিটাৰৰ পৰা কিলোমিটাৰলৈ কনভাৰ্ট কৰি দিম, তো হৈ গ'ল। ঠিক আছে, চাওক কেনেকৈ কৰিম, শ্বেতা
ৱাক ইন ওৱান ডে কিমান? 150 মিটাৰ। ঠিক আছে, তে শ্বেতা ৱাক ইন কি আছে, 1 উইক, এসপ্তাহত কিমান যাব, কিমান যাব, কি হ'ব, ইনটু 7 কৰি দিম, 150 ইনটু 7 ইকুৱেলটো কিমান হ'ব চাওক, এফালে 0 5 3, আৰে সাত, সাত তিনি দহ, তে কিমান হ'ব, 1050 কি হ'ব মিটাৰ। হ'ল, আমি পালোঁ, এসপ্তাহত পালোঁ, তেনেহ'লে 3 সপ্তাহত কি যাব, ইন 3 উইকছ কি হ'ব, এইটো 1050 ইনটু কি হ'ব, 3 হ'ব, তে ইয়াত আপুনি 3 ইনটু কৰক, 0 এইটো 5, এইটো 15 হৈ গ'ল 3, তে কি হৈ গ'ল, 3150 মিটাৰ। ঠিক আছে, এইটো আমি কি পালোঁ, মিটাৰত পালোঁ, কিন্তু আমাক কৈছে কি, কৈছে হাউ মেনি কিলোমিটাৰ উইল চি ৱাক ইন 3 উইকছ, কি কৈছে, কিলোমিটাৰ নিব কৈছে, তেনেহ'লে কি হ'ব, চি ৱাক ইন 3 উইক কি হ'ব, ডিভাইডেড বাই 100, মিটাৰৰ পৰা কিলোমিটাৰ নিবলৈ গ'লে 150 ডিভাইডেড বাই 100, চাওক এইটো ডেচিমেল ফ্ৰেকশ্যনত আমি কৰিছোঁ, কেইটা জিৰ' আছে, 1 2 3, তে 3টা আগত পইণ্ট দি দিয়ক, হৈ গ'ল কি হ'ব, 3.15 কি হ'ব, কিলোমিটাৰ। ঠিক আছে, তো ডেচিমেল ফ্ৰেকশ্যনত আমি কৰিছোঁ এইটো। তো নেক্সট কুৱেশ্যনটো হৈছে আমাৰ, তো নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ এইটো কি আছে, ইফ এ ট্ৰেইন 280 মিটাৰ লং ৰান এট এ স্পীড অফ 7.4 মিটাৰ পাৰ ছেকেণ্ড। ঠিক আছে, এখন ট্ৰেইন আছে, কি আছে, ধৰি লওক এইখনৰ ট্ৰেইন এটা আছে, কিমান হৈছে এইটো ট্ৰেইনত, ট্ৰেইনটোত কিমান হৈছে, 280 মিটাৰ, আৰু কি স্পীডত গৈ আছে, 7.4 মিটাৰ পাৰ ছেকেণ্ডত গৈ আছে। ঠিক আছে, অ'কে, হাউ মাছ টাইম, কিমান টাইম লাগিব, উইল ইট টেক টু কভাৰ এ প্লেটফৰ্ম অফ 460 মিটাৰ। এই ট্ৰেইনখনৰ কি কৈছে, এই ট্ৰেইনখনৰ কিমান টাইম লাগিব য'ত এটা প্লেটফৰ্ম আছে, এইটো অলপ এইফালে আঁকি দিওঁ, এইফালে চাওক, এখন ট্ৰেইন ধৰি লওক, আৰু এইখন ট্ৰেইন কিমান আছে, 280 মিটাৰ, 7.4 মিটাৰ পাৰ ছেকেণ্ড, তো এখন প্লেটফৰ্ম আছে, এইটো প্লেটফৰ্ম আছে, ধৰি লওক এইটো প্লেটফৰ্ম আছে, ঠিক আছে, এইখিনি হ'ল, আৰু প্লেটফৰ্মটো কিমান দিয়া আছে, আপোনাৰ দিয়া আছে 460 মিটাৰ। ঠিক আছে, 460 মিটাৰ আছে, তো এতিয়া আমাক কৈছে যে এই ট্ৰেইনখনৰ কিমান টাইম লাগিব, কিমান টাইম লাগিব যেতিয়া এই প্লেটফৰ্মখন পাৰ হ'ব। ঠিক আছে, তো চাওক ফৰ্মুলাত আমাৰ এটাই আছে, স্পীড ইকুৱেল টু, মই কৈয়ে দিছোঁ ফাৰ্ষ্টতে যে স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম। হ'ল, চাওক আমাক স্পীডটোতো দিয়াই আছে, আমাক কি লাগে, টাইম লাগে, হ'ল টাইমটো লাগে, তো ইকুৱেল টু কি হ'ব চাওক, টি ইকুৱেল টু কি আছে, ডিষ্টেঞ্চ বাই স্পীড, স্পীডটো তলত আহি যাব, ডিষ্টেঞ্চ ওপৰতে থাকিব। এতিয়া ভালদৰে চাওক, এই প্লে কি আছে, আমাক স্পীড দিয়া আছে, এতিয়া ডিষ্টেঞ্চটো ট্ৰেইনখন কেতিয়া পাৰ হ'ব, যেতিয়া এই লাষ্টৰ চুকটো, ট্ৰেইনখন এই প্ৰথমতে ট্ৰেইনখন ধৰি লওক এইখিনিত পালে, তে পাৰ হৈছে জানো, য'ত ধৰি লওক ট্ৰেইনখন আপোনাৰ ইয়াত পৰিলে, ইয়াত আহিল, এইখিনি পালে, তো ট্ৰেইনখন পাৰ হৈছে জানো, নাই হোৱা। ট্ৰেইনখন পাৰ কেতিয়া হ'ব, যেতিয়া এই লাষ্টৰ চুকটো এই পইণ্টত গৈ পেলাই এনেকৈ যাব, হ'ল, এই প্লেটফৰ্মটো পাৰ কেতিয়া বুজাব, যেতিয়া এই লাষ্টৰ দবাটো, মূৰটো এই প্লেটফৰ্মৰ এইখিনিত পৰিব, ঠিক আছে, তেতিয়াহে প্লেটফৰ্মটো পাৰ হোৱা বুজাব। তেনেহ'লে সেইটো যদি বুজায়, তেনেহ'লে ট'টেল ডিষ্টেঞ্চ আপোনাৰ কিমান হ'ল, চাওক ট্ৰেইনৰ ডিষ্টেঞ্চটো, কাৰণ ট্ৰেইনটো এইখিনি মূৰত পাইছে, প্ৰথম ট্ৰেইনৰ যদি মাথাটো ইয়াত পৰে, ট্ৰেইনৰ যদি এক মিনিট চাওক, ট্ৰেইনত যদি এইখিনিত পৰে, তো এইটো পাৰ হোৱা বুজাইছে জানো, পাৰ হোৱা বুজোৱা নাই, পাৰ হোৱা কেতিয়া বুজাব, যেতিয়া বুজাব ট্ৰেইনৰ আপোনাৰ যোনটো ট্ৰেইনৰ লাষ্টৰ ডবাৰ মূৰটো এইটো ইয়াত পৰিব, হ'ল, তো ইয়াত পৰাৰ লগে লগে এতিয়া আপোনাৰ ট'টেল ডিষ্টেঞ্চ ক'ত হ'ল, ইয়াৰ পৰা
এইখিনিলৈকে হৈ গ'ল, হয় নহয়? তাৰ মানে ইয়াৰ পৰা এইখিনিলৈকে ডিষ্টেঞ্চ হৈ গ'ল। ইয়াত বুজাবলগীয়া এইটোৱে বস্তু আছিল যে ডিষ্টেঞ্চটো কি হ'ব, প্লেটফৰ্ম প্লাছ কি আছে ট্ৰেইনৰ যোনটো লেন্থটো, সেইটো হ'ব আপোনাৰ ট'টেল ডিষ্টেঞ্চ, ঠিক আছে? আৰু স্পীডটো আপোনাক দিয়াই আছে, ক্লিয়াৰ হৈছে? তো আমি কেনেকৈ কৰিম চাওক, এইটো আমি লিখিয়ে থৈছোঁ যে স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম, টাইম ইকুৱেল টু কি হ'ব, ডিষ্টেঞ্চ বাই স্পীড, এইটো আমাৰ ফৰ্মুলা। অ'কে, তে এতিয়া প্ৰথমতে কি লিখিম? তো আগত আমি লিখিলোঁ গিভেন, দিয়া আছে কি আছে, স্পীড এতিয়ালৈ কিমান হ'ব 7.4 মিটাৰ পাৰ ছেকেণ্ড, ঠিক আছে? 7.4 মিটাৰ পাৰ ছেকেণ্ড। তাৰপাছত আপোনাৰ কি আছে, ট'টেল ডিষ্টেঞ্চ, ট'টেল ডিষ্টেঞ্চ, ট'টেল ডিষ্টেঞ্চ কি হ'ব, ট্ৰেইনৰ প্লেটফৰ্মৰ লেন্থটো প্লাছ ট্ৰেইনৰ লেন্থটো, ঠিক আছে? তে কি আছে 460, ক'ত গ'ল, অঁ 460 প্লাছ 280, ঠিক আছে? ট'টেল ডিষ্টেঞ্চ হ'ব 460 প্লাছ 280 মিটাৰ, হৈ গ'ল? তে আপুনি প্লাছ কৰক, এইটো হ'ল 0, 28, 14, 4 ক'লে 4, 5, 6, 7, হৈ গ'ল 740 মিটাৰ, হৈ গৈছে? স্পীড দিয়া আছে, আমি ট'টেল ডিষ্টেঞ্চ পাই গ'লোঁ, আমাক কি লাগে, টাইম লাগে। তো টাইমটো আমি ওলামেই, দে উই নো ডেট কি আছে, স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম। তে আমাক টাইম লাগে, টাইমটো ৰাইট ছাইডে লৈ আনক, চৰি লেফ্ট ছাইডে লৈ আনক, তে কি হ'ব, ডিষ্টেঞ্চ বাই স্পীড, হৈ গ'ল? ইয়াতে কৰি দিছোঁ মই ডিষ্টেঞ্চ বাই স্পীড। ডিষ্টেঞ্চ কিমান পাইছে আপুনি 740 মিটাৰ হ'ল, আৰু এইফালে কি আছে, স্পীড, স্পীড কিমান দিয়া আছে 7.4 মিটাৰ পাৰ ছেকেণ্ড, দেখিছে, মিটাৰ পাৰ ছেকেণ্ড, ঠিক আছে? তো এতিয়া আপোনাৰ কিমান হ'ব, পইণ্টটো উঠাই দিয়ক, পইণ্টটো উঠাই দিলে কি হ'ব, ডিভাইডেড বাই 100 হ'ব, অঁ 10 হ'ব 740, এইটো যদি আপুনি পইণ্টটো উঠায় তেনেহ'লে কি হ'ব 74/10, হৈ গ'ল? তেনেহ'লে তাৰপাছত এতিয়া কি হ'ব 740, টেনটো কি হ'ব, ওপৰত যাবগৈ, ডিভাইডেড বাই 74, তে ইয়াক কেইবাৰ যাব, 10 বাৰ, 10×10 কিমান 100, কি হ'ব 100 কি হ'ব, চাওক এইফালে চাওক, এইটো মিটাৰ আছে, এইটো মিটাৰ পাৰ ছেকেণ্ড আছে, মিটাৰ মিটাৰ কেঞ্চেল গ'ল, ছেকেণ্ডটো কি হ'ব, ওপৰত উঠিব, কি হ'ব 100 ছেকেণ্ড, তে এনচাৰ উইল বি 100 ছেকেণ্ড, ঠিক আছে? ইয়াত জানিবলগীয়া আপোনালোকে এইটোৱে আছে যে ডিষ্টেঞ্চ, যেতিয়া এটা প্লেটফৰ্মৰ ডিষ্টেঞ্চটো আপোনাক পাৰ হোৱা বুজায়, তেনেহ'লে আমাৰ ট'টেল ডিষ্টেঞ্চটো কি হয়, প্লেটফৰ্মৰ ডিষ্টেঞ্চ প্লাছ ট্ৰেইনৰ ডিষ্টেঞ্চ, ঠিক আছে? পাৰ কেতিয়া হ'ব, যেতিয়া ট্ৰেইনৰ একে লাষ্টৰ ডবাৰ মূৰটো প্লেটফৰ্মৰ লাষ্টৰ মূৰটোত পাব, মূৰটো পালে তেনেহ'লে তাৰ আগৰ ফ্ৰণ্টৰ ডিষ্টেঞ্চখিনিওতো থাকি গ'ল, ঠিক আছে? এইখিনিও আমি প্লাছ কৰিব লাগিব, প্লাছ এইখিনিও প্লাছ কৰিব লাগিব, ঠিক আছে? তো নেক্সট কুৱেশ্যনটো লওঁ আমি, নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ এইটো কি কৈছে চাওক, এ ট্ৰেইন ট্ৰেভেলিং এ স্পীড অফ 30 মিটাৰ পাৰ ছেকেণ্ড, কি কৈছে, এখন ট্ৰেইন কি কৈছে 30 মিটাৰ পাৰ ছেকেণ্ডত গৈ আছে, ক্ৰছিং এ 600 মিটাৰ লং প্লেটফৰ্ম, কি কৈছে, গৈ আছে আৰু ক্ৰছ কৰিছে কি এটা 600 মিটাৰ প্লেটফৰ্মটো, অ'কে ফাইণ্ড দ্য লেন্থ অফ দ্য ট্ৰেইন, অ'কে চাওক, সেইটো অলপ আগতে যোনটো আছিল তাৰ কি আছিল আমাৰ অলপ, ইয়াৰ আগৰ কুৱেশ্যনটো অলপ ছেম প্ৰকাৰেৰে আছিল, কিন্তু তাত ওলাব কি আছিল টাইমটো, ইয়াত কৈছে আমাৰ ট্ৰেইনখনৰ লেন্থটোৱে ওলাব লাগে, ঠিক আছে? তো ফাৰ্ষ্ট অফ অল কি আছে প্লেটফৰ্ম এইখন, এইটো যদি আপুনি প্লেটফৰ্ম ধৰে, ঠিক আছে, এইটো ধৰি লওক প্লেটফৰ্ম, তে প্লেটফৰ্মত এইটো কি কৈছে ক্ৰছ এ 600 মিটাৰ প্লেটফৰ্ম, তো ট্ৰেইনখন পাৰ হোৱা কেতিয়া বুজাব, যেতিয়া এই লাষ্টৰ ডবাটো আপোনাৰ কি হ'ব এইখিনিত পাব, হয় নহয়? এইটো প্লেটফৰ্ম, প্লেট ট্ৰেইনখন পাৰ হোৱা কেতিয়া বুজাব, যেতিয়া লাষ্টৰ ডবাৰ মূৰটো এইখিনি পাব, তেনেহ'লে ট'টেল ডিষ্টেঞ্চ কি হ'ল, প্লেটফৰ্ম প্লাছ ট্ৰেইন লেন্থ অফ দ্য ট্ৰেইন, ঠিক আছে? ট'টেল ডিষ্টেঞ্চ ইয়াৰ পৰা এইখিনিলৈকে কি হ'ব, ট'টেল ডিষ্টেঞ্চ, হয় নাই? এইটো কি হ'ব প্লেটফৰ্ম কি হ'ব প্লাছ ট্ৰেইন হ'ল। তো এতিয়া চাওক কি আছে, আমাক কি কৰিব দিছে, ট্ৰেইনখনৰ লেন্থটো ওলাব দিছে, তো আমি ধৰি লওঁ, ঠিক আছে,
তো লেট দ্য লেন্থ অফ দ্য ট্রেন এক্স মিটার হয়ে গেল। আর দিয়া কি আপনার আছে, গিভেন দিয়া কি আছে, টাইম, টাইম ইকুয়াল টু 30 সেকেন্ড, আর আপনার দিয়া আছে স্পিড, স্পিড ইকুয়াল টু কিমান দিয়া আছে 300 মিটার পার সেকেন্ড। ঠিক আছে, তো আমি এটা ফর্মুলা জানো আর বেলেগ দরকারও নাই ইয়াত। ঠিক আছে, কি জানো যে স্পিডটো আমি কেনেকে কাউন্ট করো, ডিস্টেন্স বাই টাইম। ঠিক আছে, ডিস্টেন্স বাই টাইম এইটো আমি জানো। এতিয়া চাওক স্পিড কি দিয়া আছে 30 মিটার পার সেকেন্ড, টাইম কিমান দিয়া আছে দিছ, কিন্তু টোটেল লেন্থ আমাক কি লাগিব, ইয়াত ডিষ্টেঞ্চ লাগিব। এতিয়া ডিষ্টেঞ্চটো কি হ'ব, টোটেল ডিষ্টেঞ্চ এইটো প্লেটফৰ্ম প্লাছ ট্ৰেইন। ঠিক আছে, স্পীড ইকুৱেলটো কিমান দিয়া আছে, আপুনি ইয়াৰ আগত এটা লিখি লওক, টোটেল ডিষ্টেঞ্চ, টোটেল ডিষ্টেঞ্চ কি হ'ব, কিমান হ'ব, এক্স ট্ৰেইনৰ লেন্থ এক্স প্লাছ প্লেটফৰ্ম, প্লেটফৰ্ম কিমান দিয়া আছে আপোনাৰ 600, হয়। এতিয়া আমি ওলাই দিম, এইফালে চাই দিয়ক, স্পীড ইকুৱেল টু ডিষ্টেঞ্চ বাই টাইম, তো স্পীড কিমান দিয়া আছে আপোনাৰ 30, তো ডিষ্টেঞ্চ কি হ'ব, এক্স প্লাছ 600 ডিভাইডেড বাই কিমান আছে, টাইমটো আছে আপোনালোকৰ 30, হৈ গ'ল। এতিয়া কি হ'ব, ক্ৰছ মাল্টিপ্লিকেশ্যন হ'ব, তো এইটো এইফালে লৈ আনক, 30 × 30 ইকুৱেলটো কি হ'ব, এক্স প্লাছ 600, তো 30 × 30 কি হয়, 900 ইকুৱেল টু এক্স প্লাছ 600। ঠিক আছে, তো এই 600টো আপুনি এইফালে লৈ আনক, এতিয়া কি হ'ব, এক্স ইকুৱেল টু 900, এইফালে আনিলে কি হ'ব, প্লাছ আছে, এইফালে আনিলে মাইনাছ হৈ যাব, ইকুৱেল টু 600, কি পাব আপুনি 300 মিটাৰ। দ্য এনচাৰ উইল বি কি হ'ব, দ্য লেন্থ অফ দ্য ট্ৰেইন, এইটো লাষ্টত ইয়াৰ পাছত এতিয়া হ'ব কি আছে, অফ দ্য ট্ৰেইন ইকুৱেলটো কিমান হ'ব, 300 মিটাৰ। ঠিক আছে, তো নেক্সট কুৱেশ্যনটো লওঁ আমি, তো নেক্সট কুৱেশ্যনটো হৈছে আপোনালোকৰ এইটো কি কৈছে, এ কি আছে, 820 মিটাৰ লং ট্ৰেইন ইজ ৰানিং এট 35 মিটাৰ পাৰ সেকেণ্ড। চাওক লং ট্ৰেইন ৰানিং কি কৈছে, 35 মিটাৰ পাৰ সেকেণ্ড, হাউ মাছ টাইম উইল ইট ক্ৰছ এ টানেল য'ত কি আছে 850 মিটাৰ লং। চাওক এইটো কি দিছে, চাওক এইটো মই অলপ আগতে কৈছিলোঁ যে ক্লাছটো ষ্টাৰ্ট হওঁতে যে ইয়াত ডাইৰেক্টলি কৈ নিদিয়ে কিছুমান ক্ষেত্ৰত, ইয়াত কি কৈছে, ইমান মিটাৰ লং, ইমান মিটাৰ লং মানে ইমান মিটাৰ দীঘল, ইজ ৰানিং এট 35 মিটাৰ পাৰ সেকেণ্ড, 35 মিটাৰ পাৰ সেকেণ্ড, এইটো ইউনিটটো কি দিছে, মিটাৰ পাৰ ছেকেণ্ড, মানে এইটো স্পীডৰ কথা কৈছে। ঠিক আছে, ৰানিং এট 35 মিটাৰ পাৰ সেকেণ্ড, স্পীডটো কৈছে যে ট্ৰেইনখনৰ স্পীডটো 35 মিটাৰ পাৰ সেকেণ্ড, হাউ মাছ টাইম কি কৈছে, উইল এ ক্ৰছ এ টানেল হুইচ ইজ 850 মিটাৰ্ছ। এই কুৱেশ্যনটো অলমষ্ট আগৰটোৰ লগত ছেম, কিন্তু এই লাইনটো বুজাবৰ কাৰণে মই এই কুৱেশ্যনটো লৈছোঁ। ঠিক আছে, যে স্পীডটো ডাইৰেক্টলি আপোনালোকক কৈ নিদিয়ে কিছুমান কুৱেশ্যনত, তো এনেকৈ দি দিয়ে, আৰু এনেকৈ আমি কেতিয়া গম পাম, ইউনিটটোৰ ওপৰৰ পৰা। ঠিক আছে, এতিয়া ছল্ভ কৰোঁ আমি, দিয়া কি আছে আগত সেইটো লিখি লওক, গিভেন কি আছে, লেন্থ অফ দ্য ট্ৰেইন এণ্ড দ্য লেন্থ অফ দ্য টানেল, স্পীড দিয়া আছে, স্পীড ইকুৱেলটো কি আছে 35 মিটাৰ পাৰ সেকেণ্ড। ঠিক আছে, লেন্থ অফ দ্য ট্ৰেইন কিমান দিয়া আছে 850, মিটাৰ, আৰু লেন্থ অফ দ্য কি আছে টানেল, টানেলটো পাৰ হৈ যাব হয় নহয়, কিমান দিয়া আছে 580 মিটাৰ, হয় নাই, ছেম কথা অলপ আগতে কৈছিলোঁ, এইটো যদি টানেল হয় তে পাৰ কেতিয়া হৈ যাব, যেতিয়া ট্ৰেইনখন এইখিনিত পাব।
হৈ যাব। তো ইয়াৰ লেন্থ টোটেল ডিষ্টেঞ্চ কি হ'ব, এইখিনিৰ পৰা এইখিনিলৈকে। তো ইয়াৰ কিমান আছে, ট্ৰেইনখনৰ আছে 820 মিটাৰ আৰু প্লাছ টানেলটো আছে 580 মিটাৰ। তো টোটেল ডিষ্টেঞ্চ কি হ'ব, টোটেল ডিষ্টেঞ্চ কি হ'ব, 580 প্লাছ 820, হয় নহয়? ঠিক আছে, তে আমি ওলাই দিওঁ চিষ্টেমেটিকেলি টোটেল ডিষ্টেঞ্চ কি হ'ব, 820 প্লাছ 580, হৈ গ'ল। এতিয়া কিমান হ'ব, এইটো 0 8 2 10 0 1 8, তাৰপিছত কি আছে, 8 5 13 1 14 মিটাৰ। অ'কে, ওলাব কি দিছে আমাক, হোৱাট ইজ দ্য টাইম, হাউ মাছ টাইম হ'ল, আমাক টাইমটো ওলাব দিছে। তো টি উইল বি হোৱাট, আমি জানো কি জানো, যে স্পীডক কেনেকৈ কাউণ্ট কৰোঁ, ডিষ্টেঞ্চক টাইম দি ডিভাইড যদি কৰোঁ আমি স্পীডটো পাই যাওঁ। ঠিক আছে, চাওক এতিয়া কি আছে, আমাক টাইম লাগে। তো আপুনি কি কৰে, এইটো লেফ্ট চাইডে লৈ আনক আৰু এইটো ৰাইট চাইডে ক্ৰছ মাল্টিপ্লিকেশ্যন কৰি দিয়ক, টাইম উইল বি কি হ'ব, ডিষ্টেঞ্চ বাই স্পীড। তো ডিষ্টেঞ্চ কিমান আছে আপোনাৰ, 1400, হৈ গ'ল। আৰু আপোনাৰ স্পীড কিমান দি আছে, 35 হ'ল। আৰু এইটো মিটাৰত আছে, এইটো কি হ'ব, মিটাৰ পাৰ ছেকেণ্ড, যোনটো ওলাব মিটাৰ মিটাৰ কেঞ্চেল হ'ব, যোনটো ওলাব কিহত ওলাব, ছেকেণ্ডত ওলাব। ঠিক আছে, তো আপুনি ডিভাইড কৰক কিমান হ'ব, ইয়াত পাছেদিও গৈ আছে, পাছেদি ইয়াক কেইবাৰ, 7 বাৰ, পাঁচ দিয়া কেইবাৰ যাব, পাঁচ দিয়াক 2 বাৰ যাব, 10 8 5 × 40, তাৰপিছত 0, তাৰপিছত 7 × 14 7 × 7 = 28, 4 বাৰ 4 বাৰ দিলোঁ, এইটো 0 হৈ গ'ল। হ'ল, এনচাৰ উইল বি কিমান হ'ব, পাঁচ দিয়াক ইয়াক পিনি ৰ'ব, চাই লওক, ইয়াত 2 বাৰ হ'ল, তাৰপিছত 8 5 × 40 = 0। ঠিক আছে, তে এনচাৰ উইল বি কিমান হ'ব, 40 ছেকেণ্ড। ঠিক আছে, তো এইখিনিয়ে এক্সাৰচাইজ আছিল, যিমান বিভিন্ন ধৰণৰ টাইপৰ কৰিলোঁ, আৰু এইটো লাষ্টটো যোনটো আপোনালোকক ডাইৰেক্টলি ডিষ্টেঞ্চৰ কথা, স্পীডৰ কথা কৈ নিদিয়ে, সেইটো কাৰণে এই কুৱেশ্যনটো মই আপোনালোকক দেখাইছোঁ। যদিও ভিডিঅ'টো ভাল পাইছে, লাইক কৰিব, শ্বেয়াৰ কৰিব, থেংক ইউ।